Good morning, bondo bondo bhi akal. Itya humay sa 9 baje 45 minute. Aro mo itya video to aram bhagori bola leso. Aro ajino ki koru apna loka side ki bhi video to. Aro mo bhavi lo aji tak ek aur recipe do. Aro apna loka hampuna video to side ki bhi. Ekhe bare khos pito tira ma ke ek bunam mule habi so. Aro kena koi na ke ek bunam mo. Namaskar bondhu-bandhobi okol ponprothome mor YouTube channel la apnalokok swagatam janaisu akha koru apnaloke mor video bilak sai bhal pabo aru muk morom di jabo eya ratipuar ek monumoha poribek apnalokok dekhuai dilu amar eya suwa akphalor poribek aru eya amar satal khon satalor bor enekoi bahirole ulai jabo pari এয়া হৈছে আমাৰ পাকঘৰটো আৰু এয়া আপোনালোকক আজি দেখুৱাব বিচাৰিছো মই ৰুৱা ফুলকেজোপা এজোপা নাম নাজানো বাৰু আৰু এজোপা হৈছে লিলি আৰু আন এজোপা আছে এয়াও লিলি আৰু আৰু কেজোপা আমাৰ ৰুই থৈছো চাওক আপোনালোকে আৰু ইয়াতে মই নতুন কৈ ফুল লগাইছো এই ফুল কেজোপাৰ নাম বাৰু মই নেজানো আপোনালোকে জনাব আৰু এয়া মই বালটিত পদিনা দি থৈ দিছো আৰু এই প্লেন বিলাকৰ মই নাম নাজানো আপোনালোকে জনাব আৰু এই টাপ কেটাত মই নতুন কৈ ফুল লগাইছো আগতে লগাইছিল আৰু বেলেক ফুল সেই কেজুপা মৰহি গল এয়া প্ৰথমতে মই কেক বনাবলৈ দুটা কণী ফেটি লৈছো তাৰ পিছত মই একাপ চেনি ব্যৱহাৰ কৰিম এয়া চেনি দি ললো মই আৰু চেনিখিনিও ভালদৰে মিহলাই ল'ম কণীৰ সৈতে একেবাৰে সহজ পদ্ধতিৰে মই কেক বনাইছোঁ আৰু এতিয়া মই ময়দা একাপ ব্যৱহাৰ কৰিছোঁ আৰু ময়দা একাপ মই ভালদৰে মিহলাই ল'ম ফাইন অয়েল ব্যৱহাৰ কৰিছোঁ একাপ আৰু ভালদৰে এইখিনিও মই মিহলাই মিশ্ৰণটো ধুনীয়াকৈ বনাই ল'ম আৰু মই ইয়াত গাখীৰ ঢালি লৈছোঁ এবাৰ গাখীৰ ঢালি লৈ আৰু লগতে মই বেকিং পাউডাৰ অকণমান ব্যৱহাৰ কৰিছোঁ সেইখিনি বাৰু আপোনালোকক দেখুওৱা নাই চাওক আপোনালোকে এতিয়া মিশ্ৰণটো মই ধুনীয়াকৈ বনাই ল'ম একেবাৰে সাধাৰণভাৱে মই কেক বনাবলৈ লৈছোঁ কাৰণ কেক বনাবলৈ মোৰ ওচৰত প্ৰয়োজনীয় সামগ্ৰীবোৰ নাই সেয়েহে একেবাৰে সহজ পদ্ধতিৰে বনাই লৈছোঁ এয়া মোৰ মিশ্ৰণখিনি সম্পূৰ্ণভাৱে ৰেডি হৈ গ'ল
এতিয়া মই গেছত এটা কৰাহি বহাই দিছো আৰু তাৰ ওপৰত এখন প্লেট উঠাই দিছো আৰু অকমান গৰম হ'ব দিছো আৰু এয়া মই মিশ্ৰণখিনিৰ ওপৰত কিসমিস কেইটামান দি দিছো আৰু এয়া মোৰ কেক ৰেডি হৈ গ'ল চাওক আপোনালোকে আৰু এয়া আপোনালোকক মই কাটি দেখুৱাই দিছো ধুনীয়া কৈ আৰু খাবলৈও বহুত সোৱাদ হৈছিল ভিডিওটো চাই ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰি দিব।